Hey guys, so welcome to our MZ Funny Rainy Vlog Video. Hey guys, welcome to our MZ Vlog Video. কি খবর আপোনালোকৰ আহা কৰো সকলো ভালে গহলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত আমি বৰ্তমানকৈ ভালে গহলে আছো সো ৰিসেন একদিন দেখা বেছি অলপ সাউণ্ডিজ ৰিলেটেড কথা পাতিছো অলপ প্ৰ্যাকটিক্যাল ফিল্ডৰ কথা পাতিছো মানে অলপ আপোনালোকৰ লগত কথা শেয়ার কৰিছো প্লাস নিজৰ অলপ কিছমান এক্সপেৰিয়েন্স শেয়ার কৰিছো আৰু আজি বেকগ্ৰাউণ্ড দেখি গম পাইছি প্লাস টাইটেল আৰু থাম্বনেইল চাইও গম পাইছি তো কি টপিকৰ ওপৰত ভিডিওটো গটাই আজি হ'ব যায় আছে লগতে এই যে দেখা বেছি মোৰ হুমুখ মানে আগতে ডিজে বক্স বুলি গলি মানুহে এইজৰকে জানছিল অৰ্থাৎ এইজৰক মানে আদি পুৰুষ বুলি কব মানে ইন্ডিয়াত ডিজে লঞ্চ হোৱাৰ টাইমত এইজৰকে মানে আদি পুৰুষ বুলি কব পাৰি অৰ্থাৎ ডিজে বক্সৰ তো আপোনালোকে বহুতে কি জানি একদম ষ্টাৰ্টিঙত এগলা ডিজে দেখিছিল অৰ্থাৎ ইনকে মাজত স্পীকাৰত ডিজে লেখা থাকে এগলা লাইট ব্লিং হয় গোটেইখিনি মই দেখাম বাৰু গোটেইখিনি বস্তু কিন্তু ষ্টাৰ্টিং মানে ডিজেৰ ৰেভলিউচনটো ষ্টাৰ্টিং ইণ্ডিয়াত বিশেষকৈ আমাৰ এই ক্লিয়াৰ এণ্ড ব্ৰেণ্ডৰ এইকেইজোৰ ডিজেৰ পৰা হোৱা বুলি মই মানে ভাবোঁ প্লাছ আপোনালোকে মেবি বহুতে দেখিছে এনেকুৱা ডিজে কেইজোৰ তো মোৰ পিছফালে দেখা পাইছে আপোনালোকে এইযোৰ হ'ল 10 ইঞ্চিৰ ক্লিয়াৰেন্সৰ এইযোৰ ডিজে মডেলটো কি আছিল পাৰফেক্টকৈ মই একদম ভালকৈ নাজানিম বাৰু আমাৰ তাতে ৰিপেয়াৰিঙৰ কাৰণে আহিছিল গোটেইখিনি কথা মই ক্লিয়াৰকৈ কৈ আছোঁ আপোনালোকক মানে আমাৰ তাত ৰিপেয়াৰিঙৰ কাৰণে আহিছিল বহুত কিবা কানি মেজৰ প্ৰব্লেম হৈছিল যিগিলা প্ৰব্লেম মই আপোনালোকক আগৰ ভিডিঅ'সমূহত কৈছিলোঁ তো তেনেকুৱা কিছুমান প্ৰব্লেম ফেচ কৰি আছিল মানে কাষ্টমাৰজনে তো আমাৰ তাত ছাৰ্ভিচত দিলাক তাৰপিছত আমি বঢ়িয়াকৈ কাম কৰিলোঁ তো কাম কৰি এতিয়া মানে ছাউণ্ড কোৱালিটি অডিঅ' কোৱালিটি ইয়াৰ কেনেকুৱা হৈছে গোটেইখিনি ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব চেষ্টা কৰিম প্লাছ আপোনালোকৰো যদি এনেকুৱা ডিজে বক্স আছে প্লাছ সেই ডিজে বক্সৰ বেমাৰ আপোনালোকে ফেচ কৰি আছে অৰ্থাৎ যদি এতিয়াও বেমাৰ হৈ আছে দেন আপোনালোকে ক'ত ছাৰ্ভিচিং কৰিব পাৰিব অৰ্থাৎ ভাল ক'ত কৰিব পাৰিব নিয়াৰ বাই আমাৰ নলবাৰীৰখিনিৰ কাৰণে তো আপোনালোকৰ মেবি বহুতখিনি হেল্প হৈ যাব আপোনালোকে ভালো ক'ত কৰিব পাৰিব মই গোটেইখিনি আপোনালোকক ফুল ভিডিঅ'টোত মানে ডিটেইলত গোটেইখিনি কথা কৈ আছোঁ তো এণ্ডলৈকে চাই থাকক একদম এটা নলেজেবল ভিডিঅ' হ'ব যায় আছে সো ইয়েছ গাইছ আপোনালোকে দেখা পাইছে ডিজেজৰ যেতিয়া মানে মেৰামতি কৰি থকা হৈছিল অৰ্থাৎ যেতিয়া তাত ইণ্টাৰনেল পাৰ্টছখিনিৰ কাম কৰি থকা হৈছিল তো তেতিয়া কিছুমান মই মানে ক্লিপছ লৈছিলোঁ অৰ্থাৎ আমাৰ তাত সকলো ইলেক্ট্ৰনিক সামগ্ৰী ৰিপেয়াৰিং হোৱাৰ লগত ডিজেও আমি মানে বঢ়িয়াকৈ ৰিপেয়াৰিং কৰোঁ মানে ডিজে অল কাইণ্ড অফ ডিজে আমাৰ তাত ৰিপেয়াৰিং হৈ যায় আমাৰ নিজৰ শ্বপ আছে বগল ৰোড চকত বাট এইকেইদিন যিহেতু আমাৰ ভাজতো নলবাৰী ৰোডটো মানে আপোনালোকে গমেই পাইছে মানে ৰিপেয়াৰিং হৈ আছে না ৰাস্তা যিহেতু বাৰে আছে দৌ চাই তো তাৰ কাৰণে আমাৰ দোকান ষ্টিল বন্ধ আছে না তো তাৰ কাৰণে কিছুসংখ্যক কাম আমাৰ ঘৰত হৈ আছে অৰ্থাৎ দেউতাই বঢ়িয়াকৈ ঘৰৰ পৰা কিছুমান কাম কৰি আছে বাট ষ্টিল অতি সোনকালে দোকান অ'পেন হৈ যাব অৰ্থাৎ ৰাস্তাৰ কাম ক্লিয়াৰ হ'লে দোকানো বঢ়িয়াকৈ অ'পেন হৈ যাব আমাৰ লোকেশ্যন হ'ল যিটো আমাৰ বগলৰ চকত ভেগাৰ শ্ব'ৰুম আছে ভেগাৰ ইলেক্ট্ৰিক স্কুটাৰৰ শ্ব'ৰুম তাৰ সন্মুখতে আমাৰ শ্বপ আছে তাত আপোনালোকে বঢ়িয়াকৈ আহি ভিজিট কৰি আপোনালোকৰ কামসমূহ কৰাব পাৰে অৰ্থাৎ এনেকুৱা ধৰণৰ ডিজে চিজে যদি আপোনালোকৰ ইন ফিউচাৰ বেয়া হয় দেন বঢ়িয়াকৈ ৰিপেয়াৰিং কৰাব পাৰে এইযোৰ বহুতখিনি মানে ইণ্টাৰনেল বহুতখিনি মানে প্ৰব্লেম আছিল সকলোখিনি ছল্ভ কৰি দিলাক দেউতাই বঢ়িয়াকৈ দেন এতিয়া বঢ়িয়াকৈ ডিজেযোৰ ৰেডি হৈ গ'ল আৰু এতিয়া দেখা পাইছে আপোনালোকে ছাউণ্ড টেষ্ট তফিন ফিনা চিকচিকা হৈ গ'ল বঢ়িয়াকৈ তো কাৰোবাৰ যদি কিবা প্ৰব্লেম হয় বঢ়িয়াকৈ আহি যাব আমাৰ দোকানত আহি পেলাই ৰিপেয়াৰিং কৰি বঢ়িয়াকৈ লৈ গুচি যাব দক সো দেখা পালে অলপ আগৰ ক্লিপখিনি মানে জাষ্ট অলপ আগে ভাল হৈছে অলপ আগে মানে বঢ়িয়াকৈ ছাউণ্ড টেষ্টখিনি কৰিলোঁ আমি ধুনীয়াকৈ 1 ঘণ্টা 2 ঘণ্টা ধুনীয়াকৈ চলো গ'ল মানে ভিতৰৰ বেমাৰ কি হৈছিল আমাৰ মেকানিকে ভালদৰে জানিব মানে আমাৰ দেউতাই তো গোটেইখিনি কাম কৰি অল ক্লিয়াৰ কৰি দিলাক ধুনীয়াকৈ এতিয়া মানে এটা মজা ছাউণ্ড কোৱালিটি ওলাই আছে কাৰণ ডিজেৰ পাঞ্চ আৰু অডিঅ' কোৱালিটি আপোনালোকে জানে বাট এনেকুৱা ধৰণৰ বেমাৰী হ'লে আপোনালোকে বহুতখিনি প্ৰব্লেম ফেচ কৰিব লগা হৈ যায় আপোনালোকে দেখাই পেলাক কেনেকুৱা মানে জ্বালা হৈছিল যেতিয়া মানে মানে বেমাৰী হৈছিল এতিয়া বাৰু ভাল হৈ গ'ল বাৰু যিহেতু কাম কৰা গ'ল না বাট সেই কাম কৰাটোৱে মানে মেইন প্ৰব্লেম অৰ্থাৎ আপোনালোকৰ চুনা লাগে সেই ক্ষেত্ৰতে মানে আপোনালোকে চুনা খায় আৰু সেই হৈ গ'ল আচল কাৰণ যাৰ কাৰণে মই আপোনালোকক ডিজে বক্সৰ পৰাই দূৰত থাকিব কওঁ মানে একদম ষ্টাৰ্টিং পইণ্টত আপোনালোকক সেইকাৰণে ডিজে বক্সৰ পৰা দূৰত থাকিব দাও কাৰণ ৰিপেয়াৰিং কষ্ট তাৰ বহুতখিনি আহি পৰে প্লাছ লং লাষ্টিং সিমান এটা ঠিক নহয় এইযোৰৰ বয়স কাষ্টমাৰজনে কোৱা মতে আৰু 1.5 বছৰ হ'ল বাট ইমানবাৰ ৰিপেয়াৰ কৰিলাক আমাৰ তাত মানে 3rd নম্বৰ বাৰ আনিলাক ৰিপেয়াৰ কৰিবা
এটা আগত দুইবার কবাত কৈছিল বাট প্ৰবলেম সলভ নাছিল বাট আমাৰ তাতে আনাৰ পিছত অল ক্লিয়ার লাইট তাতিখিনি গোটাইখিনি ক্লিয়ার কৰি দিয়া গৈছে কাৰণ একাজত ডিজাৰ আপোনালোকে বহুতে জানেই মেবি বুঢ়াকে মানে এই বুলেট টুইটাৰ না এই বুলেট টুইটাৰ বুলি কোৱা হয় এইকেইটাক বুলেট টুইটাৰ বুলি কোৱা হয় এইকেইজত ডিজাৰ আৰু এই বুলেট টুইটাৰৰ পৰা বুঢ়াকে লাইট পাতিখিনি অলে মজাকে আপোনালোকে মই সাউণ্ড টেষ্ট গোটাইখিনি শুনাম আপোনালোকে গম পাব লাইট পাতিৰ গোটাইখিনি কাম কৰা হৈছে লাইট অল ক্লিয়ার স্পীকাৰ অল ক্লিয়ার সাউণ্ড অডিঅ' কোৱালিটি অল ক্লিয়ার কৰি দিয়া হৈছে মানে ফিন ফিনে আৰু ডিজাৰৰ তো সেইকাৰণে মই ষ্টাৰ্টিং পইণ্টত আপোনালোকক ডিজেল অভাৰ ৰিকমেণ্ড একদমেই নকৰোঁ হয় বাজেট ফ্ৰেণ্ডলি হয় বাট তাৰে লগত অলপমান আপোনালোকে টকা পইচা যোগদান দি আপোনালোকে এটা পি এ অৰ্থাৎ প্ৰফেচনেল মানে অডিঅ' ছিষ্টেমৰ ফালে যোৱাটো মই বিচাৰোঁ যিটো মানে আপোনালোকৰ পইচাখিনি মানে পানীত ঠেলোৱাৰ পৰাই আপোনালোকক সহায় কৰিব প্লাছ ভিডিঅ'টো মানে কেনেকুৱা ইনফৰ্মেশ্যন টাইপ হ'ল আপোনালোকৰ যদি মানে আমাৰ নলবাৰী নিয়াৰ বাই কোনোবাই যদি ভিডিঅ'টো চাই আছে দেন আপোনালোকৰ যদি ডিজেৰ বেমাৰ লাগিছে প্লাছ যদি আপোনালোকৰ ডিজে ৱৰ্ক কৰা নাই আপোনালোকে ভাবি চিন্তিত হৈ যায় যে এইযোৰ ডিজে ভাল ক'ত কৰিম কি কৰিম তো আপোনালোকে দেন আমাৰ লগত যোগাযোগ কৰিব পাৰে ডেছক্ৰিপশ্যন বক্সত অল ডিটেইলছ দিয়া আছে আমাৰ নিজৰ মানে ৰিপেয়াৰিং শ্বপ আছে যিখন আছে আমাৰ বগলৰোড চকত ইন ফ্ৰণ্ট অফ ভেগা শ্ব'ৰুম অৰ্থাৎ আমাৰ বগলৰোড চকত থকা ভেগা ইলেক্ট্ৰিক স্কুটাৰৰ যিটো শ্ব'ৰুম আছে অৰ্থাৎ যিটো ডিলাৰ আছে তাৰে ফ্ৰণ্টেদি আমাৰ শ্বপ আছে য'ত অল এভ্ৰিথিং ৰিপেয়াৰিং হৈ যায় লগতে এনেকুৱা ডিজে মানে ওচৰ পাজৰৰ মানুহখিনি আমাৰ চাৰ্ভিচ জানে ছিংগল 15 হৈ গ'ল ডাবল 15 হৈ গ'ল অল কেটেগৰী ডিজেত আমি কাম কৰোঁ অৰ্থাৎ আমাৰ মেকানিকে কাম কৰে তো গোটেইখিনি আপোনালোকে মানে আহি পেলাই ভিজিট কৰিলে গোটেইখিনি বস্তু গম পাই যাব কাৰণ যদি বেমাৰ লাগি আছে ডিজে চিজেৰ আমাৰ তাত লৈ আহিব অল এভ্ৰিথিং ক্লিয়াৰ কৰি আপোনালোকৰ ডিজেজৰ একদম নতুন টাইপ কৰি দিম বজাই পেলাই আপোনালোকে অডিঅ' কোৱালিটি শুনি গোটেইখিনি কথা গম পাব ধুনীয়াকৈ তো ঠিক আছে গাইজ এতিয়া বঢ়িয়াকৈ অলপ ছাউণ্ড টেষ্ট কৰোঁ অৰ্থাৎ ইয়াৰ কি কি ক্লিয়াৰিটি হ'ল সেইখিনি বস্তু দেখাই দিওঁ তাৰে আগত মই অলপ বস্তু দেখাই দিওঁ এই য'ত ডিজেৰ অৰ্থাৎ এই 10 ইঞ্চি ডিজেজৰৰ মডেলটো মই একদম মানে পাহৰি গৈছোঁ মানে বহুত পুৰণা মডেল হৈ গ'ল না তো আপোনালোকে যদি কোনোবাই গম পাইছে মানে কি মডেল এইযোৰ আছিল খালি মই জানো 10 ইঞ্চিৰ মেবি স্পীকাৰ বহুত বস্তু ৰিপেয়াৰিঙৰ কাৰণে আহি থাকে ইমানখিনি মনত ৰখা বা জানি থকাটো সম্ভৱ নহয় তো আপোনালোকৰ কাৰণে এৰিলোঁ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তো সেইটো আপোনালোকৰ ওপৰত এৰিলোঁ ডিজেজৰৰ কি মডেল আছিল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি বঢ়িয়াকৈ জনাব প্লাছ মই এতিয়া বঢ়িয়াকৈ ডিজেজৰৰ এটা অভাৰঅল লুক আপোনালোকক দেখাই দিওঁ মজাকৈ তো চাই থাকক প্লাছ এই বুলেট টুইটাৰ বুলি কয় দেখা পাইছে অলপ চলপ লাইট ব্লিং হৈ আছে এই বুলেট টুইটাৰৰ কাম কৰা গৈছে মানে চাউণ্ডৰ লগে লগে বুলেট টুইটাৰকেইটাই কাম কৰে চাউণ্ড যিমানখিনি বাঢ়া যায় সেই লেভেল হিচাপত এই বুলেট টুইটাৰকেইটাৰ কালাৰ ব্লিং হয় প্লাছ স্পীকাৰৰ চেম সেনেকুৱা ধৰণৰে হয় মানে যেতিয়া মানে গান বাজে বা বিট ৱাইজ মানে লাইটবোৰ ব্লিং হয় এটা মই এক্সাম্পলৰ কাৰণে দেখাই দিছোঁ আপোনালোকক দেখা পাইছে প্লাছ মানে বঢ়িয়াকৈ চাউণ্ড টেষ্টত দেখালে আপোনালোকে গমেই পাব বস্তুখিনি বাৰু এতিয়া বেক পেনেলত অলপ গুচি যাওক হেণ্ডেল গ্ৰেপছ দেখা পাইছে অৰ্থাৎ হেণ্ডেলকেইডাল এনেকুৱা ধৰণৰ মানে হাত সুমে যাওঁ এনেকুৱা ধৰণৰ বিল্ড কোৱালিটি অৰ্থাৎ দেখাত এটা চাল আছে ডিজেজৰৰ ভিতৰত যি কি নহওক কাৰণ ইমান কম এটা বাজেটৰ ভিতৰত বনোৱা যায় বস্তু এটা ইমানখিনিও পাৰফেক্ট দিব নোৱাৰে সেইটো কথা মইও কওঁ বা আপোনালোকেও বুজি পাব কাৰণ এটা বাজেট ফ্ৰেণ্ডলি ছেগমেণ্টৰ ভিতৰত ডিজে এক্সৰ বনোৱা হয় প্ৰাইচটো বহুতখিনি কমেই থাকে তাৰ তো ইমানখিনি বাৰু সম্ভৱ নহয় কোম্পানীৰ ফালৰ পৰা দিয়া বাৰু বাদ দিলোঁ সেইগিলাখান পাৰ্পজ বাকী লুক ৱাইজ এটা ফেণ্টাষ্টিক লুক এইটো মানে মেট ফিনিছ অৰ্থাৎ এখন মেট মেটৰ ডিজাইন এইটো মেটৰ ডিজাইন দিয়া গৈছে আৰু চাইডৰ কোণে এনেকৈ ষ্টিলৰ এনেকৈ কৰ্ণাৰ মাৰা আছে অৰ্থাৎ কৰ্ণাৰ প্ৰটেকশ্যন দিয়া আছে বাকী এখন এটা হিটছিং আছে হিটছিংখনে গৰম হোৱাৰ পৰা বহুতখিনি ৰক্ষা কৰে ডিজে এক্স তো এতিয়া বঢ়িয়াকৈ এটা ছাউণ্ড টেষ্ট শুনি লওক আপোনালোকে লাইটিং চাইটিংখিনিও কেনেকুৱা ধৰণৰ স্পেচিফিকেশ্যন আছে আপোনালোকে মেবি ছাউণ্ড দিলে গম পাব মই অলপ কাট কাট কৰি দিম কাৰণ ফুল অডিঅ'টো দিলে কপিৰাইট পৰি যাব এনেকুৱা লাইট ব্লিং হয় ইয়াৰ মানে বিটৰ লগত বিট ৱাইজ লাইট ব্লিং কৰে দেখা পাইছে অৰ্ডাৰতে বুলেট টুইটাৰ আছে বুলেট টুইটাৰে এনেকুৱা ধৰণৰ লাইট ব্লিং কৰে মই অলপ ভইচ অভাৰ কৰি আছোঁ কাৰণ মানে কপিৰাইট ষ্ট্ৰাইক কৰি যাব পাৰে আৰু সেই কথা
আন্ধার হয়ে গেল লাইকে দেখা বেশি এটা আমি অল্প আন্ধারত লাইট শোটো দেখাম ডিজিটাল লাইট শোটো কেন কাম করে আন্ধারত চাই লোক বাকী অভারঅল গোটাখিনি কাম করা গেছি এটা অল ক্লিয়ার আপনার আগত মানে গোটাখিনি রিভিল করিয়ে দিল প্লাস লাইটিং টেস্ট দেখা দিল প্লাস একটা সাউন্ড টেস্ট সুরকে দেখা দিল আপনার তো হে আৰু বেমার লাগে বাট কি করবি আর কোনবাই লইসা যদি আর ফেলে তো দিবা নরা না রিপেয়ারিং করে চলক আর কেটামান ভাড়া সারা মারক যদি ভাড়াত দিয়ে বাট যি কি নক এটা সুরসা ইনফরমেশন দিব চেষ্টা করলো বেমার পাতি লাগলি মানে এগুলাখানোর বুড়িয়াকে ডেসক্রিপশন নাম্বার এটা দেওয়া আছে তাত কল করে আপনার লইব আমার সার্ভিস সেন্টার অর্থাৎ ইয়ার রিপেয়ারিং বুড়িয়াকে বগলরত চকত হয়ে যায় ডেসক্রিপশন নম্বর তো দিয়া আছে তাত কল করে ধুনকে লইব আপনার যি প্রবলেম হয়ে আছে অল ক্লিয়ার করে পঠিয়ে দিম তো হে আর তো এটা ইনফরমেটিভ ভিডিও আছে যদি চাই ভাল পালে দেন লাইক সাবস্ক্রাইব শেয়ার খিনি কই থই দিব সাইডত থাকা বেল আইকনটো প্রেস করে অল কই থই দিব যাতে নেক্সট এনেকা ধরনের ভিডিও দিয়ার লগে লগে আপনার নোটিফিকেশন পাই যায় আর অল্প বস্তুগুলা লোতে অল্প ভাবি চিন্তি লোক যেহেতু আপনার কষ্টর পয়সা তো অযথাই কেউ পয়সা ওয়েস্ট নকরব আপনার যিকোনো বস্তুর উপর মানে ইনভেস্ট করি তো আজিলে ইমানটা এন করে দাও বাই বাই জয় অসম তো নেক্সট লগ পাইছো এটা ধামাকা ভিডিওর হইতে।